খিলঞ্জীয়া অসমীয়া মহিলাক দুর্ব্যবহারত ক্ষুব্ধ রাই। অসমতে সুরক্ষিত নহয় অসমৰ খিলঞ্জীয়া লোক, বাছি নাযায় জীয়রী বুয়ারী সকল। মার্ঘেরিটা লিডুর কয়লার বিবি কুক ভাতাত সংঘটিত হয়েছে এই জঘন্য ঘটনা। কর্মরত দুগৰাকী মহিলাক বিবি কুক কল ভাতার মোহরি আলুক রয়ে খিলঞ্জীয়া মহিলা তথা জীয়রীক ধর্ষণের অপচেষ্টা লগতে শারীরিক হালীনতা হানির করার ঘটনায় তীব্র প্রতিক্রিয়া সৃষ্টি করেছে। ভুক্তভোগী মহিলা দুগৰাকীয়ে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়া অনুসৰি ভাতাটো কাম কৰি থকা সময়ত প্ৰায় এনেদৰে আলুক ৰয়ে হালীনতা হানিৰ চেষ্টা কৰি আহিছে। এই বিষয়ে জানিব পাই অসমীয়া যুৱ মঞ্চৰ কৰ্মকৰ্তাই কুক ভাতাটোত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয়। ভুক্তভোগীয়ে লিডুৰ আৰক্ষীৰ চকীত এখন এজাহাৰ দাখিল কৰে। ভুক্তভোগীৰ এজাহাৰৰ ভিত্তি অভিযুক্ত আলোক নিশাই লিডুৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। মার্ঘেৰিটাৰ পৰা কিষাং লালুঙৰ ৰিপৰ্ট, টাইম 60 অসম। যাব কামত আহো, তারপর পিছফালের পর গোপাল মামী ধরে লৈছিলে মহরিয়ে ভাড়া তো লটন ভাড়া নেকি 12টা বজাত রাতেপা বাছাই করা অল্প দেরি আগত মহর যাওয়া মানে এটা অলক মানে টুকুরিটা মানে এনেকে লো যাওতে পিছফালের পর মানে গোপাল মামী ধরেছিল মানে বুকু ধরেছিল। তারপর বড় গালি পাইলো এনেকে কি মানে লিলিমা করব অহা নাই কেলে ভাতাত মানে এনে করব আছে তো মানে গুছি গেল ফটকে মহরিজন আগে পিছে তখন আগত এনে করব বিচারিছিল আগত এনে পিছফাল পা এনেক তার লুকাই থাকে গুদামের ভিতর তারপর মানে পিছফাল ধরব বিচার আগত এনেক এবার ধরেছে এই বিষয়ে আপনাদের যে এই ভাতাটো মালিকের লগত কিবা কথা পাতিছিল ভাল জানা নাই ভাতার মালিকে আমার রাতেপা আহে গুছি যায় গোলক নাপাও আমার কাম করা দেরি হয়ে যায় 12টা বাজি যায় করবলে মোক 5000 টাকা খুঁজিছিলে দিম বলে কইছিলে কি নাম কি নাম মোহর নাম কি আছিল অলপ মোর 5 দিন হয়েছে কাম করা মোর বয়স 18 বছর পিছপিনৰ পৰা মই দেখি পালোঁ কাম কৰি আছিলোঁ তাতে মোৰ বা টুকুৰি লৈ আহিছিলে ধৰি ল'লে পিছপিনৰ পৰা সন্ধ্যাই কৈ থাকে মোৰ ৰুমত সন্ধিয়া সময়ত আহিবি আহিবি কৈ থাকে আমি নাহো এইবিলাক নুশুনো আমি বহুত বেয়া বেয়া কথাবিলাক কয় অঁ এনেকুৱা কৰি থাকে আমি নুশুনো তাৰপৰা আহি ইয়াত কি বাল কৰিছ বুলি কয় আমাক বৰডুমচাৰ পৰা আহি বা কি বাল কৰিছ মোৰ লগত শুবি নেকি এক ৰাতিৰ কাৰণে কিমান ল'বি বুলি এইবিলাক কৰি থাকে মোক মানে আমি ইমান কষ্ট কৰোঁ সেইদিনা মোৰ ঘৰত অসুবিধা হ'ল মালিকে ক'লে যে মই মোৰ তোৰ মা দেউতা মৰিলে মই ঘৰত যাব নিদিওঁ সেইটো কথা ক'লে মোক তাৰপৰা মই ক'লে মোৰ কষ্ট হৈছে ঘৰতে মোৰ যাব লাগে এমাৰ্জেঞ্চি আছে তেতিয়া ক'লে মই নিদিওঁ ঘৰত যাবৰ কাৰণে তহঁতি নোৱাৰ যাবৰ কাৰণে কি কাৰণে নোৱাৰিম তেতিয়া মইতো পইচা ইয়াত কোনো এম্ভাছ খাই থোৱা নাই তাৰ উল্টা মালিকৰ পাব লাগে পইচা সেই পইচাটো মানে এতিয়ালৈকে দিয়া নাই মোক কিমান দিন কষ্ট কৰিছোঁ ইয়াত মই 15-20 দিন কষ্ট কৰা পইচাটো মোক এতিয়ালৈকে দিবলৈ সিহঁতে নোখোজে তাৰমানে এতিয়া বেয়া ব্যৱহাৰ মহৰিটোৱে কয় আৰু অধন্যতে এই মাত মাতে মালিকে মালিকৰ এনেকুৱা অহংকাৰ মতে মাত মাতে আমাৰ কাম কৰে লেবাৰক কি কাৰণে মাতিব কি নাম মালিকৰ লিটন লিটন বুলি কয় তাৰ টাইটেলটো নাজানো মই লিটন বুলি কয় তাৰ মহৰি আছে এইটো মহৰিয়েতো কমচে কম কথাটো বুজি পালে কেলৈ ইমান অমান্য কৰে আকৌ ইমান অমান্য কৰিব নালাগে ন এই কাম কৰা জেগাতে মানে মালিকেতো বেপাৰ বেয়াৰ কাৰণে খালি মোক কৈছিলে তই ঘৰত মানুহ মৰি গ'লো তই ইয়াৰ পৰা কামৰ পৰা যাব নোৱাৰ মই কৈছোঁ তেতিয়া মই এম্ভাছ খাই থৈছোঁ মই এম্ভাছ খোৱা নাই ন ইয়াত মই উল্টা পাব লাগে পইচা মই 5-6 হাজাৰ টকা পইচা পাব লাগে তথাপিতো মই ঘৰত গুচি যাওঁ তোৰ পইচা নালাগে মালিকে এনেকুৱা বেয়া মাত মাতে কাৰণে মই মনত বেয়া ছোৱালীজনীয়ে মহুৰিয়ে বেয়া ব্যৱহাৰ কৰিছে এই পইচা কিমান তোহঁতৰ পইচা অকাত দেখাইছে মহুৰিয়ে কিমান পইচা লাগিব তোহঁতক ৰাতিত এজনী মানুহক কিমান পইচা লাগিব দুজনী মানুহে কাম কৰে মাইকী মানুহে তেওঁ কৈছে কিমান পইচা লাগিব তোহঁতক এক ৰাতিত সেইটো কথা কৈছে মোক মানে কি কাৰণে এইটো কথা ক'লে সিহঁতে কি অকাত দেখাই কিনে ক'লে সিহঁতৰ ইমানেই অকাত আছে না ইয়াতে কাম কৰা মোৰ নাম মানৱ মৰাণ মোৰ বৰডুমচা ৰত্নী পথাৰত চক আজি যিখন চৰকাৰে খিলঞ্জীয়া সুৰক্ষাৰ কথা কয় যিখন চৰকাৰে নাৰী সুৰক্ষাৰ কথা কয় সেই চৰকাৰৰ দিনত আজি আমাৰ এই অসমীয়া খিলঞ্জীয়া ছোৱালীৰ কোনো সুৰক্ষা নাই বুলি ক'ব বিচাৰিছোঁ কিয়নো আজি যি কৰ্মৰত অৱস্থাত আজি কাম কৰি থকা অৱস্থাত যৌন নিৰ্যাতনৰ প্ৰচেষ্টা চলাইছিলে আজি সৌভাগ্যক্ৰমে এগৰাকী ছোৱালীয়ে তাত দেখি পোৱাৰ কাৰণে আজি বিৰাট ডাঙৰ ঘটনা এটাৰ পৰা ৰক্ষা পৰিল নহ'লে যে ধিং কাণ্ডটো যে এটা ঘটনা যে নহ'লেহেঁতেন তাক কোনো মানে নাই
আমি সেইকাৰণে আমি এটা কথা স্পষ্ট হওয়ার কারণে দাবি জানাব বিচাৰিছো যে যি আসলতে যি কুক ভাতা এই কুক ভাতা যখন লোক ইয়াত যখন লোক ইয়াত কর্মরত অবস্থান আছে তাক আমার কিন্তু সন্দেহ আছে সেইভাবে আমি আরক্ষী প্রশাসনকে আমি আহ্বান জানাইছো যে সম্পূর্ণ পরিচয়পত্রে সম্পূর্ণ ইয়ার উপর তদন্ত করবলে আমি দাবি উত্থাপন করছো। আর একটা কথা কবই লাগবে যে যি অনাসমিয়া যে আলুর গড়ই নামৰ আমি জানিবলৈ পোৱা মতে যে আমাক জানিবলৈ দিছে পৰিয়ালৰ লোকে যে আলুর গড়ই নামৰ যে অনাসমিয়া এই অনাসমিয়া গৰাকী অনাসমিয়া গৰাকী কোন সাহস পালে যে আমাৰ অসম ইয়াতে থাকিব ইয়াতে বসবাস কৰিব ইয়াতে উপার্জন কৰিব এই আকৌ আমাৰ ইয়াতে আমাৰ ইয়াৰ ছোৱালীসকলক এনেদৰে ব্যৱহাৰ কৰিব এয়া কিন্তু আমি অসমীয়া যুৱমঞ্চ আমি কেতিয়া মানি ল'ব নোৱাৰোঁ। আজি এই পৰিয়ালৰ লোকে ইতিমধ্যে লিডুৱা আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছে আৰু আমি ক'বই লাগিব যে ভাৰতত আৰক্ষীগৰাকীয়ে আমাক একদম আশ্বাস প্ৰদান কৰিছে। আমি আশা কৰিছোঁ যে অতি শীঘ্ৰে এই যিসকল জড়িত হৈ আছে এই দোষীক উচিত কয়াত কৰি উচিত শাস্তি বিহিব আৰু যদি অতি শীঘ্ৰে যদি বিয়াৰ ওপৰত ব্যৱস্থা নকৰে কিন্তু আমি অসমীয়া যুৱমঞ্চ উদ্যোগত বৃহৎ গণতান্ত্ৰিক আন্দোলন হ'ব সেয়া কিন্তু স্পষ্ট কথা। আৰু তাৰ সমান্তৰালভাৱে আমি ক'বই লাগিব যে এই কয়লা যি যি ভাতাটোত যি আজি ঘটনাটো সংঘটিত হল যে আমাৰ অসমীয়া খিলঞ্জীয়া ছোৱালী দুজনীৰ লগতে সংঘটিত হল এজনীক এজনীক যেনেকৈ অশ্লীল শব্দ ব্যৱহাৰ অশ্লীল ভাষাৰে ব্যৱহাৰ কৰিলে এজনীৰ লগতে যৌন নিৰ্যাতন প্ৰচেষ্টা চলাইছিলে গতিকে এই কুক ভাতাটোত কিন্তু আমাৰ সন্দেহ আছে যে ইয়াত এইটো বৈধ নে অবৈধ গতিকে ইয়াৰ ওপৰতো এক তদন্ত কৰিবলৈ আমি আহ্বান জনাইছোঁ আৰু লগতে আমি কিন্তু অতি শীঘ্ৰে ইয়াৰ ওপৰতো আমি আজি আবেদন কৰিম।